এটা বিগ আপডেট। অৰবিন্দ কেজৰিৱাল হেমন্ত সোৰেনৰ পাছত এইবাৰ কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়া কংগ্ৰেছৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়া যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে আৰু তেখেতৰ বিৰুদ্ধে ভূমি অধিগ্ৰহণৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ভূমি কেলেংকাৰী গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু তাৰ পাছতেই বিৰোধীয়ে যি দাবী উত্থাপন কৰি আহিছিল যে বিৰোধীৰ মুখ্যমন্ত্ৰীসকল বা বিৰোধী নেতাসকলক যিকোনো প্ৰকাৰে জেলত ভৰোৱাৰ চেষ্টা চলাই আহিছে শাসকীয় পক্ষই আৰু ঠিক এইবাৰ পাল যেন কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ আৰু সিদ্ধাৰামায়া এবাৰ এই জালত পৰিছে কিয়নো অভিযোগ উত্থাপন হৈছে গুৰুতৰ অভিযোগ তেখেতে চৰকাৰী ভূমি অধিগ্ৰহণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ পাছতেই কৰ্ণাটকৰ ৰাজ্যপাল গৰাকীয়ে এতিয়া সিদ্ধাৰামায়াৰ বিৰুদ্ধে তদন্ত চলোৱাৰ অনুমতি প্ৰদান কৰিছে আৰু তাৰ পাছতে হয়তো যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে সিদ্ধাৰামায়া। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। ডাঙৰ খবৰ, গ্ৰেপ্তাৰ হ'ব পাৰে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়া। কংগ্ৰেছ নেতা তথা মুখ্যমন্ত্ৰী সিদ্ধাৰামায়া যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে। মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে চলিব ভূমি কেলেংকাৰীৰ তদন্ত। সিদ্ধাৰামায়াৰ বিৰুদ্ধে গোচৰ ৰুজুত ইতিমধ্যে অনুমতি প্ৰদান কৰিছে ৰাজ্যপালে। ৰাজ্যপালগৰাকীয়ে অনুমতি প্ৰদান কৰিছে এজন RTI কৰ্মীৰ অভিযোগৰ পাছতেই অনুমতি ৰাজ্যপালৰ। আৰু সিদ্ধাৰামায়াৰ বিৰুদ্ধে পত্নীৰ নামত চৰকাৰী ভূমি অধিগ্ৰহণৰ গুৰুতৰ অভিযোগ। পত্নীৰ মাটিৰ তথ্য নিৰ্বাচনী শপতনামাত দাখিল কৰা নাছিল বা নকৰাৰ অভিযোগ উত্থাপন হৈছে সিদ্ধাৰামায়াৰ বিৰুদ্ধে। MUDAৰ পৰা সুবিশাল ভূমি ক্ৰয় কৰাৰ অভিযোগ পত্নীৰ বিৰুদ্ধে। আৰু কৰ্ণাটকৰ ৰাজ্যপালৰ সিদ্ধান্তৰ পাছতে এতিয়া তোলপাৰ লাগিছে ৰাজনীতিত। ৰাজনৈতিক প্ৰেক্ষাপটত তোলপাৰ লগা পৰিলক্ষিত হৈছে। কংগ্ৰেছৰ বিৰুদ্ধে কেলেংকাৰীৰ অভিযোগেৰে সোচ্চাৰ হৈছে এতিয়া বিজেপি। ভাৰতীয় জনতা পাৰ্টীয়ে সোচ্চাৰ হোৱা পৰিলক্ষিত হৈছে। দিল্লীত সংবাদমেল পাতি সমালোচনা কৰিছে বিজেপিৰ সাংসদ সম্বিত পাত্ৰই। আৰু এনেদৰে এতিয়া কংগ্ৰেছৰ আন এগৰাকী মুখ্যমন্ত্ৰী তথা নেতা বিৰোধীৰ নেতা সিদ্ধাৰামায়া হয়তো আৰক্ষীৰ জালত পৰিব পাৰে, গ্ৰেপ্তাৰ হ'ব পাৰে। মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে চলিব ভূমি কেলেংকাৰীৰ তদন্ত। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনৰ পাছত এইবাৰ দেখিবলৈ পোৱা গৈছে সিদ্ধাৰামায়া জালত পৰিব পাৰে আৰক্ষীৰ, কিয়নো গ্ৰেপ্তাৰ হ'ব পাৰে যিকোনো মুহূৰ্তত কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ বিৰুদ্ধে চলিব ভূমি কেলেংকাৰীৰ তদন্ত। ভূমি অধিগ্ৰহণ, চৰকাৰী ভূমি অধিগ্ৰহণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু তাৰ পাছতেই এইগৰাকী সিদ্ধাৰামায়া হয়তো যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে। আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি এতিয়া দেশৰ ৰাজনৈতিক প্ৰেক্ষাপটত তুমুল চৰ্চা হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে ৰাজ্যখনৰ কৰ্ণাটকৰ ৰাজ্যপালগৰাকীয়ে মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে তদন্ত চলিবৰ বাবে অনুমতি প্ৰদান কৰিছে। তদন্ত কৰাৰ বাবে অনুমতি প্ৰদান কৰিছে। এগৰাকী RTI কৰ্মীৰ অভিযোগৰ পাছতেই অনুমতি প্ৰদান কৰিছে এতিয়া ৰাজ্যপালগৰাকীয়ে। সিদ্ধাৰামায়াৰ বিৰুদ্ধে পত্নীৰ নামত চৰকাৰী ভূমি অধিগ্ৰহণৰ অভিযোগ আৰু পত্নীৰ মাটিৰ তথ্য নিৰ্বাচনী শপতনামাত দাখিল কৰা নাছিল সিদ্ধাৰামায়াই। MUDAৰ পৰা সুবিশাল ভূমি ক্ৰয় কৰাৰ অভিযোগ আছে পত্নীৰ বিৰুদ্ধে। আৰু কৰ্ণাটকৰ ৰাজ্যপালৰ যি সিদ্ধান্ত বা অনুমতি তাৰ পাছতে এতিয়া তোলপাৰ লাগিছে দেশৰ ৰাজনৈতিক প্ৰেক্ষাপটত। আৰু কংগ্ৰেছৰ বিৰুদ্ধে কেলেংকাৰীৰ অভিযোগেৰে সোচ্চাৰ হৈছে বিজেপি। দিল্লীত সংবাদমেল পাতি সমালোচনা বিজেপিৰ সাংসদ সম্বিত পাত্ৰই কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ এই ভূমি কেলেংকাৰীৰ যি গোচৰ বা অভিযোগ সেই সন্দৰ্ভত এতিয়া সংবাদমেল যোগে সোচ্চাৰ হোৱা পৰিলক্ষিত হৈছে। কি কৈছে আমি সেই মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিম। कई प्रेस कॉन्फ्रेंसेस बंगाल को लेकर हुआ है, किस प्रकार संविधान की धज्जियां उड़ाई जा रही है इन इंडी अलायंस के सरकारों द्वारा, उनके नेताओं द्वारा। यह आप देख रहे हैं बंगाल में भी और कर्नाटक में भी। हम आज कर्नाटक के विषय को यहां उजागर करने के लिए बैठे हैं। आप सबने खबर दी कुछ देर पहले कि कर्नाटक के महामहिम राज्यपाल ने, द ऑनरेबल गवर्नर ऑफ कर्नाटक श्री थावरचंद गहलोत जी ने अभी चंद घंटों पहले कर्नाटक के वर्तमान के मुख्यमंत्री सिद्धरामैया जी के खिलाफ केस चले, उनको प्रोसिक्यूट किया जाए, इसकी परमिशन उन्होंने ग्रांट किया है। आप सबको पता है इसके पीछे की पटकथा क्या है। कुछ दिनों पहले मुदा लैंड स्कैम, मुदा मतलब मैसूरू अर्बन डेवलपमेंट का ये जो अथॉरिटी है, ये जो पूरा मैसूरू में लैंड अलॉटमेंट देखती है, उसकी डेवलपमेंट को देखती है,
उसमें किस प्रकार लैंड अलॉटमेंट में घोटाला हुआ है यह उजागर हुआ था। उसको लेकर कुछ सिविक सोसाइटी के लोगों ने, जो हमारे सिविल सोसाइटी के इंटेलेक्चुअल्स हैं, उनमें से कुछ टीजे अब्राहम, प्रदीप जी, स्नेहमयी कृष्णा, इन लोगों ने कर्नाटक के गवर्नर थावरचंद गहलोत जी को एक पिटीशन दिया था और पिटीशन में दे हैड डिमांडेड दैट अ परमिशन शुड बी ग्रांटेड फॉर प्रोसिक्यूटिंग द चीफ मिनिस्टर ऑफ कर्नाटका। और आज आपने देखा है कि गवर्नर ने पहले तो राज्य सरकार से पूछा था जवाब, और जवाब में राज्य सरकार ने जो सफाई दी थी उस सफाई को दरकिनार करते हुए, क्योंकि उस सफाई में तथ्य नहीं प्राप्त हुए थे, उस सफाई को दरकिनार करते हुए आज गवर्नर साहब ने सिद्धरमैया जी के ऊपर केस चले, सिद्धरमैया जी के परिवार ने, सिद्धरमैया जी ने लैंड अलॉटमेंट केस में घोटाला किया है, यह स्पष्ट होता है और इस पर केस चले इसकी अनुमति प्रदान की है। आखिरकार यह केस है क्या? यह मुदा लैंड अलॉटमेंट फ्रॉडुलेंट केस ये क्या है? आप देखिए, मैसूरू अर्बन डेवलपमेंट अथॉरिटी जो है, इन्होंने एक नियम बना रखा है कि अगर किसी ग्रामीण क्षेत्र में कोई लैंड एक्वायर करती है वो लेआउट के लिए, कॉलोनी के डेवलपमेंट के लिए, तो उसके बदले 50-50% एक स्कीम उन्होंने खोला है। अर्थात अगर लैंड ग्रामीण क्षेत्र का उन्होंने लिया है तो उसके एवज में जो कंपेंसेशन दिया जाएगा वो शहरी क्षेत्र में, जिसको अंग्रेजी में आप अप मार्केट एरिया कहते हैं, जहां ज्यादा लाभ होने की संभावना है, जो डेवलप्ड एरिया है, उस अप मार्केट एरिया में आपको 50% जमीन दिया जाएगा ताकि आप कंपेंसेट हो सको अपने ग्रामीण क्षेत्र के जमीन के। देखिए, 2004 में सिद्धरमैया जी की धर्मपत्नी पार्वती जी, उनके भाई ने लगभग 3.16 एकड़ जमीन केसरी नामक के गांव है मैसूरू में, वहां उन्होंने खरीदा था। 2005 में इसकी जो मालकिन वो पार्वती जी बनी थी, जो धर्मपत्नी है सिद्धरमैया जी की। बाद में खैर ये मालूम पड़ा कि ये लैंड ट्रांसफर डील हो ही नहीं सकता था क्योंकि ये दलित की भूमि थी। और हाल फिलहाल में ये पूरा केस उजागर इसलिए हुआ क्योंकि जिस व्यक्ति की ये 3 एकड़ जमीन थी, उस व्यक्ति ने इसे रिक्लेम किया मुद्दा से कि मुझे ये जमीन वापस दिया जाए, मुझे ये जमीन नहीं बेचना था, फ्रॉडुलेंट तरीके से मुझसे ये जमीन लिया गया है। और उस समय जब पूरा का पूरा इन्वेस्टिगेशन हुआ तो मालूम पड़ा कि मुदा ने ऑलरेडी पार्वती जी को, जो कि धर्मपत्नी है सिद्धरमैया जी की, उनको 14 प्लॉट अप मार्केट एरिया मैसूरू में दिया जा चुका है, जो कि लगभग ये पूरा